নমস্কার জাগ্রত লাইভৰ ষ্টুডিঅত মই ৰমিৰানি লৈ আহিছো এক বিশেষ খবৰ ৰঙাজানত বস্ত্র বেংকৰ শুভ উদ্বোধন তিনিচুকীয়া জিলাৰ ডুমডুমাৰ ৰঙাজান গাঁৱত মহিলা সজাগতা আৰু গ্ৰামোন্নয়ন সংস্থা তথা জ্যোতিৰ্ময় সমাজ চমুকৈ ৱাৰিয়ৰ্ছৰ ৰূপায় আঞ্চলিক সমিতিৰ উদ্যোগত দৰিদ্ৰ পৰিয়ালক বিনামূলীয়াকৈ বস্ত্ৰ যোগান ধৰাৰ লক্ষ্যৰে স্থাপন কৰা এটি বস্ত্ৰ বেংক আজি শুভ উদ্বোধন কৰা হয় ৰঙাজানস্থিত জৱাহৰ নবোদয় বিদ্যালয়ৰ সমীপত স্থাপন কৰা উক্ত বস্ত্ৰ বেংকৰ আজি শুভ উদ্বোধন কৰে ৱাৰিয়ৰ্ছৰ তিনিচুকীয়া জিলা সমিতিৰ উপদেষ্টা ৰুবুল চেতিয়াই ৱাৰিয়ৰ্ছ তিনিচুকীয়া জিলা সমিতিৰ সহকাৰী সম্পাদক লক্ষ্য মৰাণে আঠধৰা উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে বস্ত্ৰ বেংকৰ গৃহদাতা বিশিষ্ট শিশুপ্ৰেমী শিল্পী শিশু ভাস্কৰ হেমন্তৰাজ মৰাণ ৰঙাজান সন্মিলিত যুৱ সমাজৰ সভাপতি সুৰজ মৰাণ ৱাৰিয়ৰ্ছৰ তিনিচুকীয়া জিলা সমিতিৰ উপদেষ্টা ববী শইকীয়া সম্পাদক সুনন্দ গগৈ কোষাধ্যক্ষা নমিতা শইকীয়া জনসংযোগ সম্পাদিকা জুনমণি মৰাণ কাকপথাৰৰ সাংবাদিকদ্বয় ৰাতুল কলিতা আৰু ৰাজকুমাৰ শৰ্মা উল্লেখ্য যে এজন অপৰাধী ইমানো দুখী নহয় যিমান দুখী মৌনভাৱে সহি থকাজন এই বাক্যক সাৰোগত কৰি 2020 বৰ্ষত জন্ম লাভ কৰা ৱাৰিয়ৰ্ছে কেৱল দুৰ্গত মহিলাসকলৰ হিতাৰ্থে কাম কৰিছে সেয়া নহয় সমাজৰ সকলো দুৰ্গত শ্ৰেণীৰ হিতাৰ্থে কাম কৰি আহিছে ৱাৰিয়ৰ্ছে তাৰে অংশস্বৰূপে ৱাৰিয়ৰ্ছে বিভিন্ন আঞ্চলিক সমিতিৰ উদ্যোগত দৰিদ্ৰ পৰিয়ালৰ সহায় হোৱাকৈ স্থাপন কৰি আহিছে বস্ত্ৰ বেংক আজি শুভ উদ্বোধনী অনুষ্ঠানত 20টাতকৈও অধিক দৰিদ্ৰ পৰিয়ালক বস্ত্ৰ প্ৰদান কৰা হয় তিনিচুকীয়া জিলা ৱাৰিয়ৰ্ছৰ হয় আৰু আমাৰ তিনিচুকীয়া জিলা ৱাৰিয়ৰ্ছৰ এটা অংশ আমাৰ ৰূপাই আঞ্চলিক আৰু ৰূপাই আঞ্চলিকে আজি এটা ইমান সুন্দৰ পদক্ষেপ লৈছে সঁচাকৈ আমি খুব ভাল পাইছোঁ আৰু আহিছোঁ আমি তিনিচুকীয়াৰ পৰা বিভিন্ন ঠাইৰ পৰা লিডু মাঘিতাৰ পৰা আমি আহিছোঁ জিলাৰ বিষয়ববীয়াসকল আৰু আজি এই ৰঙাজান হয় ৰঙাজানৰ যি জৱাহৰ নবোদয় বিদ্যালয়ৰ সন্মুখতে এটা বস্ত্ৰ বেংক উদ্বোধন কৰা হৈছে আৰু বস্ত্ৰ বেংকটোৰ উদ্বোধনৰ উদ্দেশ্য হৈছে যি পুৰণি কাপোৰ বহু মানুহে ব্যৱহাৰ নকৰাকৈ ঘৰত এনেই গোটাই থৈ দিয়ে আৰু তেওঁলোকৰ পুৰণি কাপোৰখিনি কাৰোবাৰ যাৰ গুচাব পাৰে বা বহুত মানুহৰ সহায় হ'ব পাৰে সেই উদ্দেশ্যলৈ বস্ত্ৰ বেংকটো আজি ইয়াত উদ্বোধন কৰা হৈছে আৰু আশা কৰিছোঁ এই অঞ্চলৰ বা যিকোনো তিনিচুকীয়া জিলাৰ বিভিন্ন ঠাইৰ ৰাইজে আপোনালোকৰ যদি তেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰা বা নকৰা ভাল কাপোৰ থাকে আপোনালোকে পিন্ধিব পৰা উপযোগী কাপোৰবিলাক আমাক এই বস্ত্ৰ বেংকত ৰাখিবৰ কাৰণে দিব পাৰে আৰু বিশেষকৈ এই ক্ষেত্ৰত ধন্যবাদ জনাব লাগিব আমাৰ আজি অনুষ্ঠানটোত ওতঃপ্ৰোতভাৱে জড়িত তথা আজি যি এই গৃহটো দিছে গৃহৰ দাতা হেমন্ত মৰাণ ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিব লাগিব কাৰণ তেখেতৰ যি মানে প্ৰশংসনীয় পদক্ষেপ সঁচাকৈ শলাগ ল'বলগীয়া বিশেষকৈ তেওঁৰ যি উৎসাহমূলক মানে তেওঁ যিখিনি কৰ্ম তেওঁ কৰ্মৰাজিৰ বাকী আমাৰ আঞ্চলিক সতীৰ্থসকলক লগত লৈ যি কাৰ্যসূচী কৰিছে আৰু সেয়ে ক'ম বাকী খুব ভাল লাগিছে আৰু ৰাইজে দেখিছে আপোনালোকে আহিছে যথেষ্ট মানুহ কাপোৰ নিবৰ কাৰণে আৰু তেনেকৈ আহি থাকিব আশা সেইটোৱে কৰোঁ এই অঞ্চলৰ ৰাইজসকলে আপোনালোকৰ ব্যৱহাৰ উপযোগী যিবিলাক কাপোৰ আমাক দিয়ক আৰু আমাৰ সতীৰ্থসকলক আপোনালোকে যদি যোগাযোগ কৰে ঘৰৰ পৰা যদি আপোনালোকৰ দিবলৈ আহিবলৈ অসুবিধা হয় তেওঁলোকে লৈ
লৈ আহিব বাকি আপোনালোকে যদি দিব পাৰে আমাৰ এখিনি সহায় হ'ব নিশ্চয়কৈ আমাৰ আছে ৰূপাই আমাৰ তিনিচুকীয়া জিলাত যিকোনো ঠাইতে আপোনালোকে দিব পাৰে তাৰ কাৰণে আমি আপোনালোকক নাম্বাৰটো দিম আপোনালোকে দি দিব পাৰে ডেছক্ৰিপশ্যনত বা কিবাত আৰু তেনেকৈ যোগাযোগ কৰিলে আমি বাকীখিনি পাতি ল'ম যিকোনো জিলাখনৰ যিকোনো চুকে কোণে য'ত দিয়ে আমি সেইখিনি ল'বৰ কাৰণে সাজু আছোঁ মানুহে মানুহৰ বাবে হয় আজি এই ৱাৰিজ তিনিচুকীয়া জিলা সমিতিৰ অংগস্বৰূপ ৰূপাই আঞ্চলিক সমিতিয়ে ৰঙাজানস্থিত এই জৱাহৰ নবোদয় বিদ্যালয়ৰ সমীপত এটা বস্ত্ৰ বেংক স্থাপন কৰিবৰ কাৰণে তেওঁলোকে চিন্তা কৰিছিল সেইমৰ্মে আজি আমি নিৰ্দিষ্ট দিনত উপস্থিত হ'লোহি খুবেই ভাল লাগিছে আজি এই ৱাৰিজৰ যি বস্ত্ৰ বেংক এই বস্ত্ৰ বেংকৰ যোগেদি যে আমাৰ দৰিদ্ৰ পৰিয়ালৰ সদস্যসকলক বিনামূলীয়াকৈ বস্ত্ৰ যোগান ধৰা হৈছে আজিও যথেষ্টখিনি আহিছে ৰাইজ দেখিছোঁ অনাগত দিনতো আহিব আৰু আমাৰ খুবেই ভাল লাগিছে এই বস্ত্ৰ বেংকলৈ যিহেতু জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা ফোন কৰিছে সকলোৱে বস্ত্ৰ মুক্ত মনেৰে তেওঁলোকে দান কৰিবলৈ বিচাৰিছে আৰু আমাৰ বিভিন্ন কাপোৰ যিবিলাক দোকানী আছে বিপণী আছে তেওঁলোকেও তেনেকুৱা ধৰণৰ আমাক আশ্বাস দিছে ইয়াত আমি খুবেই আনন্দিত হৈছোঁ অনাগত দিনত যাতে এই বস্ত্ৰ বেংকৰ যোগেদি আমাৰ বৃহত্তৰ এই অঞ্চল বুলি নহয় আমি কাকপথাৰ ডুনুমা পৰা ধৰি ইচ্ছা কৰিলে আমাৰ জিলাখনৰ বিভিন্ন প্ৰান্তৰ হওক সকলোৱে আহি ইয়াৰ পৰা তেওঁলোকৰ যি বস্ত্ৰ সেই বস্ত্ৰ তেওঁলোকে ইয়াৰ পৰা গ্ৰহণ কৰিব পাৰিব আৰু মই সেয়েহে ৱাৰিজৰ কেন্দ্ৰীয় সমিতি বা জিলা সমিতি আৰু আঞ্চলিক সমিতিৰ সমূহ বিষয়ববীয়সকলক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেকুৱা এটা মহান পদক্ষেপ লোৱা কাকপথাৰৰ পৰা ৰাজকুমাৰ শৰ্মাৰ ৰিপৰ্ট জাগ্ৰত লাইভ।